নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমে জেনেৰেল নলেজ চেনেলটোত স্বাগতম জনাইছোঁ। বন্ধুসকল, যদি এই চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। লগতে বন্ধুসকল, গমেই পাইছে থাম্বনেইলত কিহৰ কাৰণে ভিডিঅ'টো বনোৱা হৈছে। বন্ধুসকল, তথাপি আকৌ কৈ দিছোঁ, যদি আপোনালোকে আধাৰ কাৰ্ডখন পান কাৰ্ডৰ সৈতে লিংক কৰা নাই তেনেহ'লে এই ভিডিঅ'টোৰ পৰা জানিব পাৰিব যে কেনেকৈ কি পান কাৰ্ডখন আধাৰ কাৰ্ডৰ সৈতে লিংক কৰা যায়, নহ'লে 10,000 টকা জৰিমনা ভৰিব পাৰে আপুনি। তেন্তে এই ভিডিঅ'টো চাই থাকক। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব। অ'পেন কৰাৰ পিছত অ'পেন কৰাৰ লগে লগে আপুনি চাৰ্চ টাইপত ক্লিক কৰি টাইপ কৰিব যে ইনকাম টেক্স ইণ্ডিয়া ইফিলিং.com। এই ৱেবছাইটটোত ক্লিক কৰি তাত নতুন এটা ৱেবছাইট পাব, ইনকামটেক্স.gov.in বুলি। তাত ক্লিক কৰি আপুনি আধাৰ কাৰ্ডখন পান কাৰ্ডৰ সৈতে লিংক কৰিব পাৰিব।
নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমে জেনেৰেল নলেজ চেনেলটোত স্বাগতম জনাইছোঁ। বন্ধুসকল, যদি এই চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। লগতে বন্ধুসকল, গমেই পাইছে থাম্বনেইলত কিহৰ কাৰণে ভিডিঅ'টো বনোৱা হৈছে, তেন্তে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ।